Entertainment's presence. মই কৈ থাকো রাজ কি কৰিছা তুমি এবো সাও মোক এৰি দিয়া অলপ জৰুৰী কথা আছে আমি বাহিৰতে লগ কৰিম দিয়া অ হ'ব দিয়া তই ইন্টাৰেষ্ট দিও বা নিদিও এংগেজমেন্ট 13 তাৰিখে হ'ব মানে ৰিয়েলি থ্যাংক ইউ ফৰ দ্য ইনফৰমেশ্যন কলিতা ৰাখক পাপা হাঁহিলা যে এটা বৰ ইণ্টাৰেষ্টিং কথা গম পালো মাজনী কি কথা তুমি শুনিলে আচৰিত হবা এনেকুৱা কি কথা আছে যে মই আচৰিত হৈ যাম তাকেই এই নন্দিনীৰ ভায়েক কৌশিকী বোলে আমাৰ অফিচত জইন কৰিলে কি ইয়েছ কিন্তু তুমিতো জানাই মই নন্দিনীক ভাল নাপাওঁ তাতে তেওঁৰ ভায়েকক তুমি কিয় চাকৰি দিলা তুমি খংকিয়া কৰিছা মাজনী ইচ্ছা কৰিলে তাক মই যিকোনো মমেণ্টতে অফিচৰ পৰা উলিয়াই দিব পাৰোঁ কিন্তু ইয়াত আমাৰ লাভ কি হ'ব তাক যদি হাতৰ মুঠিত ৰাখিব পাৰোঁ তেতিয়াহ'লে ইন ফিউচাৰ আমি তাক ইউজ কৰিব পাৰিম ইয়েছ তুমি ঠিকেই কৈছা পাপা তেনেহ'লে ঠিকেই আছে বিয়াৰ দিন বাৰ ঠিক হ'ল যেতিয়া এতিয়া আমি আগবঢ়াটোৱে ঠিক হ'ব অঁ আপুনি ঠিকেই কৈছে আচলতে মই পৰিয়ে গ্ৰেজুৱেশ্যনটো কমপ্লিট কৰাটো বিচাৰিছিলোঁ কাৰণ তাই এবাৰ ফাইনেল ইয়াৰ সেয়েহে এই হ'ব দিয়ক আৰু এতিয়া বিয়া বাৰু হ'ব ঘৰ সংসাৰ কৰিব এতিয়া আৰু এইবোৰ কিনো আপুনিও আৰু নাই মেনকা তেখেতে ঠিকেই কৈছে শইকীয়া আপুনি একো চিন্তা নকৰিব তাই আমাৰ ঘৰত ভালদৰে পঢ়া শুনা কৰি থাকিব পাৰিব আমাৰ ঘৰত মানুহ আছোনো কেইটা মাত্ৰ দুজন তাইনো ঘৰত কি কৰি থাকিব কামটো একো নাই আমাৰ ঘৰত কাম কৰা মানুহ আছেই তাই অকল বিয়ে কিয় তাই বিয়ে পাছ কৰাৰ পাছতো আৰু কিবা কোৰ্চ কৰক নহ'লেনো তাই কি কৰিব তাই যিমান পাৰে পঢ়ি থাকক তেনেহ'লেতো ভালেই দিয়কচোন আজি মই সঁচাকৈ সুখী যে পৰি আপোনালোকৰ নিচিনা ঘৰ এখনলৈ গৈ আছে তেনেকুৱা একো কথা নাই সকলো শাহুৱে যদি নিজৰ বোৱাৰীজনী নিজৰ ছোৱালীৰ দৰে ভাবে তেতিয়াহ'লে সমাজৰ বহুত সমস্যাই দূৰ হৈ যাব মোক অলপ ইনফৰমেশ্যন লাগিছে ইনফৰমেশ্যন পাবা কিন্তু এতিয়াৰ বিয়া কো ফ্ৰী নহয় উচিত কামৰ উচিত দাম পইচা পাবা আচ্ছা তোমাক ইনফৰমেশ্যন কাৰ লাগে নন্দিনী হ' নন্দিনী তেতিয়াহ'লে শুনা
মই ভবাই নাছিলোঁ আমি ইমান সোনকালে ইমান কাষ চাপি আহিম। মানে? মানে আজি অলপ দিনৰ আগলৈকে দুয়ো দুয়োকে চিনিয়ে নাপাইছিলোঁ, আৰু এতিয়া চোৱা আমি ইমান ক্লজ হৈ আহিছোঁ, দুয়ো দুয়োকে নেদেখাকে থাকিবই নোৱাৰোঁ। তুমি ঠিকেই কৈছা, তোমাক লগ পাই মোৰ জীৱনটো এটা নতুন গতি লৈছে, জীৱনটোক এটা নতুন দৃষ্টিভংগীৰে চাবলৈ শিকিছোঁ। আগতে কেতিয়াও এনেকুৱা হোৱা নাছিল। তুমি সঁচাই কৈ আছানে? অঁ, মই আৰু মিছা কম নেকি, যি ভাবি আছোঁ তাকেই কৈছোঁ। এনেকুৱা মন যায় যেন সকলো কথা পাহৰি কেৱল তোমাৰ এই চকুজুৰিলৈকে চাই থাকিম। হ'ব নেকি কবিৰাজ, কল্পনাৰ জগতৰ পৰা ওলাই আহা, এতিয়া ব'লা, নহ'লে হোষ্টেল ৱাৰ্ডেনৰ গালি খাব লাগিব। ঠিক আছে, ব'লা। অ' ইণ্টাৰেষ্টিং, অবিনাশে ভাল পায় নন্দিনীক আৰু বিয়া কৰাই আছে তাই ভনীয়েকক। বাহ, কিছু খিলাৰী তাই। তাকে, পিছে এতিয়া মোৰ প্ৰাপ্য ধনখিনি দিয়া, পইচা পাবা। নাৰী সঁচাকৈয়ে চলা না, মই বিশ্বাস কৰাটো টান। তোৰ আজি অহা অলপ দেৰি হ'ল দেখোন। অঁ মা, অফিচৰ অলপ কাম বেছিকৈ আছিলে সেইকাৰণে। কাইলৈ কিন্তু অফিচলৈ যাব নোৱাৰ। কিন্তু মা, কাইলৈ খুব ইম্পৰ্টেণ্ট মিটিং এখন আছে মোৰ। তোৰো যে আৰু কথা, কাইলৈ তোৰ এংগেজমেণ্ট, এংগেজমেণ্টতকৈ আৰু ডাঙৰ কাম থাকিব পাৰে নেকি? গম পাইছোঁ মা, সেইবাবে মিটিংখন মই আগবেলা ৰাখিছোঁ। আফটাৰ লাঞ্চ মই ঘৰলৈ গুচি আহিম। তেনেহ'লে ঠিকেই আছে, কিন্তু তই দেৰি কৰ বুলিহে মোৰ চিন্তা হয়। একো দেৰি নহয়, মই কৈছোঁ নহয় আফটাৰ লাঞ্চ মই গুচি আহিম, হ'বতো? হ'ব বাৰু, ঠিক আছে। জয়ন্ত ডেকাৰ নামটো লিখি থচোন। অঁ ঠিক আছে। আৰু ৰাজেন নেওগৰ নামটোও লিখিবি, তেওঁকো মাতিব লাগিব। আৰু এবাৰ চেক কৰচোন গোটেই লিষ্টখন, কোনোবা থাকি যাবও পাৰে। ৰেণু, হা, তুমি বাৰু এই নন্দিনী আৰু তাই ফেমিলিক মাতিলানে? মাতিলোঁ মাতিলোঁ, কেলৈ নামাতিম? লিষ্টত দেখোন তেওঁলোকৰ নাম আছেই, মই আপোনাক দেখুৱাইছিলোঁ। তাকেইতো, মই পাহৰিছিলোঁ, বুইছা। এই বাৰু, তাই আহিম বুলি কৈছেনে? আহিব আহিব, কিয় নাহিব? এই ৰ'বা, অঁ চলিহা কওক। হয় হয় মা, এইবোৰ কি তুমি নন্দিনীজনীকো মাতিছা? তই বৰ নজনা হৈ আছ দেই, মোৰ ছোৱালী হৈ মোকেই বুজি নাপালে। তয়ো সঁচাকৈয়ে ভাব নেকি সেই নন্দিনীজনীক মই আমাৰ পাৰ্টিলৈ মাতিম? তোৰ দেউতাৰে কথাটো সুধিব বুলি মই জানোৱেই, সেইকাৰণে তাহাঁতৰ নামটো মই গেষ্ট লিষ্টত ৰাখি থৈছিলোঁ। তাৰমানে এইটোহে কথা, এই নন্দিনীজনীক আকৌ কোনে মাতিছে? গোটেই মুড বেয়া কৰি দিলে। তাৰমানে ফাইনেলি তোৰ বিয়াৰ দিন ফিক্স হৈ গ'ল? অহ, হৈ গ'ল দে ফাইনেলি। তেতিয়াহ'লে পাৰ্টি এটা খাব পাৰিম চাগে। পাবি, তোক পাৰ্টি নিদি আৰু কাক দিম ক? তহঁতৰ ঘৰখনতো বোৱাৰী এজনী লাগে, কাৰণ খুৰীয়েনো আৰু ঘৰখনত কিমান অকলে কাম কৰি থাকিব, আৰু তইতো বেছিভাগ সময় কামতেই থাক। ঘৰখনত বোৱাৰী এজনী হ'লে খুৰীৰ মনটো ভাল লাগি থাকিব। অঁ, তই ঠিকেই কৈছ, কথাটো হয়। পিছে কথা এটা সোধো, কি তোৰ নন্দিনীৰ প্ৰতি থকা প্ৰেম সঁচাকৈ তই পাহৰি গ'লিনে? জীৱনৰ প্ৰথম প্ৰেম কোনেও কেতিয়াও পাহৰিব নোৱাৰে, আৰু নন্দিনী আছিল মোৰ প্ৰথম প্ৰেম। তই ঠিকেই কৈছ। ৰীমা বেটা, সোনকাল কৰা, টাইম হৈ গৈছে। বাহ বাহ, আজি মোৰ ছোৱালীজনীক সাংঘাতিক ধুনীয়া লাগিছে, একদম প্ৰিন্সেছ। থেংক ইউ পাপা। চাবা আকৌ, প্ৰিন্সক পাই এই পাপাক পাহৰি নাযাবা। পাপা, তোমাৰো যে কথা নহয়। আজি মনটো খুব ভাল লাগিছে মা,
আর লগতে দুঃখ লাগিছে অলপ। দুঃখ কিয় লাগিছে পাপা? তুমি ভালহে পাব লাগে, আজি ইমান ধুনীয়া দিন। অফকোর্স আই এম হ্যাপি, কিন্তু তুমিতো বিয়া হলে এখন ঘরের পর বহু দূরে গুছি যাওয়া, মই তো আর তোমাক লগ নাপাম। পাপা, মোৰ এংগেজমেণ্টহে হৈ আছে, বিয়াটো হোৱা নাই। মা, আজি এংগেজমেণ্ট হৈছে, কাইলৈতো বিয়াও হৈ যাব। বিয়া হলেও মই সদায় তোমাৰ লগতে থাকিম, মই কলৈ একো নাযাওঁ। অ' মাই প্ৰিন্সেছ, এই নন্দিনী জনীক আকৌ কোনে মাতিছে? গোটেই মুড বেয়া কৰি দিলে। এইজনীক যে মোক দেখিবলৈ মন নাযায়। কি হ'ল, মুডটো বেয়া যেন পাওঁ? দেখা নাই নেকি কোন আহিছে? দেখিছোঁ। আৰে বাদ দিয়া না, তাই কি পিন্ধিছে সেইটো চোৱা, পাৰ্টিত কি পিন্ধিব লাগে তাই সেইটোও নাজানে। সঁচাই কিন্তু তুমি একদম ঠিক কৈছা। অবিনাশ, মই গৈ থাকোঁ নেকি? কিয়, কি হ'ল? মোৰ নিজকে বিৰাট অদ লাগিছে, মই ইয়ালৈ আহিবই নালাগিছিল। আৰে একো নাই, এনে এইবিলাক ভাবিছা? আৰু এতিয়া যদি গুচি যোৱা ৰাস্তাৰে বেয়া পাব। সেইটো কথা হয় পিছে, ৰীমা কিন্তু বৰ লাকী ছোৱালী দেই, ৰাসৰ নিচিনা ল'ৰা এটা পালে। ঠিকেই কৈছা, মই শুনিছোঁ ৰীমাক বোলে বৰুৱা মেমে পচন্দ কৰিছে। অঁ হয় নেকি, ভালেইচোন। বৰুৱা ছাৰহঁত বহুত ধনী মানুহ, ধনী মানুহে ধনী মানুহৰ ছোৱালী আনিছে। এই নন্দিনীজনী ইয়ালৈ কি আহিছে, তাইক কোনে মাতিলে? তাকেতো মা, মই সেইটোৱে ভাবি আছোঁ, এইজনীক আকৌ কোনে মাতিলে? তাই ইয়ালৈ অহাৰ মজা মই দি আছো, চাই থাক। তুমিও আহিছা, তোমাক পিছে কোনে মাতিলে? মইতো মতা নাই। তোমাৰ দৰে আউটডেটেড ছোৱালী এনেকুৱা পাৰ্টিত আহিবই নালাগে। তুমি অকণমান ৰোৱা, মই কলিতা ছাৰক লগ কৰিম। যোৱা। অ' তুমিও আহিছা, তোমাক পিছে কোনে মাতিলে? মইতো মতা নাই। একচুৱেলি মেম, হ'ব, বুজিলোঁ, গম পায়ে আহি গ'ল আৰু। আৰু অবিনাশটো আছেই নহয় জানো? পিছে পাৰ্টি খালেই নহ'ব, পাৰ্টিলৈ কেনেকৈ আহিব লাগে সেইটোও জানিব লাগে। মা, কি হৈছে? নাই,
এই নন্দিনীক মই দুটামান ষ্টাইল টিপছ দি আছোঁ। পাৰ্টিলৈ আহিলে কেনেকৈ আহিব লাগে সেইটোহে কৈছোঁ। কাৰেক্ট, নন্দিনীয়ে ক'ত কি পিন্ধিব লাগে শিকাটো কিন্তু বহুত দৰকাৰ। ঠিক আছে, তেনেহ'লে তুমি থাকা, অলপ পিছতে ডিনাৰ ৰেডি হ'ব, খাই যাবা। বল ৰাজশ্ৰী। যোৱা নন্দিনী, মই মানে ৰাজাৰক মাতি যাওঁ। যোৱা মানে কিয়? মোৰ গাটো বেয়া লাগিছে। অহ, বৰ বেয়া হ'ল দেই। তেনেহ'লে যোৱা। দাদাৰ পৰা আকৌ পাৰ্মিশ্যন ল'ব নালাগে নহয়, তুমি গৈ থাকিব পাৰা। আৰু এটা কথা কি জানা, তোমাৰ দৰে আউটডেটেড ছোৱালী এনেকুৱা বাৰ্ডেত আহিবই নালাগে, গা বেয়াটো লাগিবই। কিন্তু তোমাৰে ভুল জানা, নমতা পাৰ্টিত আহিলেতো এনেকুৱা হ'বই। মোক ৰাজচাৰে মাতিছে। ফৰ দ্য কাইণ্ড ইনফৰ্মেশ্যন, এই পাৰ্টিত সকলোকে মই আৰু মায়ে ইনভাইট কৰিছোঁ। লাজ কৰিব নালাগে তুমি ইয়াত নিজে অহা বুলি ক'বলৈ। আহিছা যেতিয়া ডিনাৰ কৰি চাবা, নহ'লে আকৌ আমাৰ পেটৰ অসুখ হ'ব নহয়। বা, তয়ো আহিছ নেকি? মোক নক'লি কিয়? অঁ, মই আহি গ'লোঁ। পিছে মই গৈ থাকোঁ দে। গৈ থাকোঁ মানে? মোৰ গাটো ভাল লগা নাই, মই গৈ থাকোঁ দে। অলপ ৰেষ্ট লৈ লওকচোন, ভাল হৈ যাব। মই যাওঁ দিয়া কাবেৰী, তোমালোকে পাৰ্টি এনজয় কৰা। ঠিক আছে, থাক তই। যা তেন্তে। বোলা।